তেনেকে আৰু কষ্টত থাকিব পাৰিনে? আজি কিবা এটা হেস্ত নষ্ট কৰিব লাগিব বাপেকে। পাৰ্বতী, ঐ পাৰ্বতী, কি হল? ঐ পাখিনী, অকলে অকলে কি ঘূৰ ঘূৰাই আছ? আৰামত বহুৱাই খোৱা যেন পাইছ? বাপেৰ ঘৰৰ পৰা কিডাল লৈ আহিছিলি? হব হব, ডাইনামাটো বাজিব নালাগে, এই খোপাকে সিজাই দিম, ডিঙিলৈকে খিলিব। ঐ আছোনা, কি ঘূৰ ঘূৰাই আছ? ওচৰলৈ আহ, কাটিম বাপেকে। কি কৰিবি, কাটিবি মাৰিবি নে নতুন পঘা আনি মই ফাঁচ লোৱা বুলি সেই ঘৰৰ ভিতৰত ওলোমাই থবি? এই নামাত কিয়, সংসাৰৰ মতা মানুহে সেই বিলৰ পৰা মাছ মাৰি সেই বিকিলে গৈ চহৰত, ঘৈণীয়েকহঁতক কেতিয়া ভালদৰে খোৱাব পিন্ধাব ফস্তি মাৰি বহি থাকিব ঘৈণীয়েকহঁতে? তই দেখোন এসাঁজ ভাতৰ যোগাৰ কৰিব নোৱাৰ, হয় ফুটনি মাৰ মাৰ কাট, মোৰ ওপৰতহে মতা মানুহটো ওলাইছ কথা। ঐ কুকুৰণী, ঐ হাৰামজাদী, মনে মনে থাকিলি নে? এইবিনি কঁকালৰ বিষত পৰি কেঁকাই আছিলি, হে? 200 টকাৰ ঔষধ মই কিনি আনি নিদি কোন ফিনিয়ানাই আনি দিছিল, হে? ঐ ভিনিহিক ধৰি কথা নকবি, কিন্তু কৈ দিছো আৰু তোৰ দৰে মহাজনটো থাকোঁতে ভিনিহিয়ে কেলেই ঔষধ আনি দিব লাগে, হয়নে? মহাজন মহাজন বুলি ঠাট্টা কৰি নালাগিবি, একেভাৱে তোৰ সেৱ কৰিম বাপেকে। কাটিবি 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 কাটিবি, কাটচোন কাট, তোৰ সাপিত্ব চাওঁ মই কিমান। বাপৰে বাপ, কি জাং কাটি এইজনী, এইজনীৰ মানে কৈছো নহয় বুকুত মান সন্মান বোলা বস্তু একোৱেই নাই নেকি? ঐ কিম বাপেকে, তহঁতৰ কি হৈছে হে? আজিকালি যুগত এনেকুৱা মানুহে চিঞৰি চিঞৰি কাজিয়া লাগে নেকি? নহয় অ বাপু, তোৰ মাৰক কাটিলেহে মোৰ শান্তি আহিব। তই যদি ইমানে শান্তি বিচাৰিছ, মোৰ ডিঙিটোকে কামুটি। নহয় অই বাপু, কথাবিলাক আচলতে তেনেকুৱা নহয়, বুজিছ? সেই অভাৱে মানুহৰ স্বভাৱ নষ্ট কৰে, অভাৱৰ তৰাণত পৰি মোৰ মূৰে কেতিয়া কি কৰে একোৱে কৰিব নোৱাৰা। হ'ব দে, দুখ নকৰিবি, আমাৰ এই অভাৱ সদায় নাথাকে নহয়, মোৰ পঢ়া শেষ হ'লেই ডাঙৰ চাকৰি কৰিম, তেতিয়াই আমাৰ এই অভাৱী ঘৰখনলৈ পুনৰ আনন্দৰ পৰিৱেশ ঘূৰি আহিব। তহঁতে মাত্ৰ অলপ ধৈৰ্য ধৰ। পিতাই, তই দেখোন সদায় কৈ থাক যে ধৈৰ্যৰ ফল মিঠা হয় বুলি। তই সঁচাকৈ বৰ ডাঙৰ হলি অ। পাই তই বিহু পিছাই তুমি ক'লৈ যাওঁ? কিয়, বিহু আহি পালেহি নহয়, ৰিহাৰ্চেললৈ যাওঁ আকৌ। কিন্তু আই, বিহু মাৰি ফুৰিলে মই কিন্তু পঢ়াটো ঠিকে ৰাখিছো। যা সোনকালে আহিবিগৈ, দেখিছ নাই মই গুচিয়া বুঢ়াটো ৰাতিপুৱাৰ পৰা গালি পাৰি থাকে। একো নহয় দে, চিন্তা নকৰিলো, সোনকালে অ পাই সোনকালে আহিবি দে। আহিব নহয়, আপোনালোকে অপৰূপ চাই কেনেকুৱা পালে, যদি ভাল লাগিছে লাইক কৰক আৰু সাবস্ক্ৰাইব কৰক আৰু লগতে ঘণ্টি বটনটো দাবি দিব।